নমস্কাৰ বন্ধু বান্ধৱীসকল, নীলাচি অসমৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক এটা বস্তু দেখাম। চুজিৰে বনাইছিলোঁ মই ইডলি। আচলতে ইডলি নিমখ দি নহয়, মই চুজি দি মিঠা চেনি দি পেলাই বনাইছিলোঁ। এয়া চুজি মই এনেকুৱা এইটো কাপেৰে মই একাপ লৈছোঁ পুৰা, আৰু ইয়াতে মই নাৰিকলৰ গুড়া দিছোঁ। এয়া কিনিবলৈ পাব আপোনালোকে বজাৰত, আজিকালি কিনিবলৈ পায়। আৰু চেনি সোৱাদ অনুসৰি দিব আপোনালোকে, আৰু নিমখ এচিকুট দিব। আৰু গোন্ধৰ কাৰণে আপোনালোকে ইয়াত ইলাচি খুন্দি পেলাই দিব পাৰে, ময়ো দিছোঁ চাওক। এতিয়া গাখীৰ দিব, ঠাণ্ডা গাখীৰ ইউজ কৰিব ইয়াত। গাখীৰকণ দি পেলাই আপোনালোকে চাব যে কিমানখিনি আৰু দিব লাগে। এয়া চাওক, হৈ গ'ল মোৰ। বেছি ডাঠ কৰিবও নালাগে, একেবাৰে পনীয়া কৰিবও নালাগে পেষ্টটো। এনেকুৱা এটা জোখত আপোনালোকে ৰাখিলেই হ'ল। এতিয়া মই এয়া গেছত অকণমান কুকাৰত পানী উতলাই লৈছোঁ। 18 মিনিট আধা ঘণ্টাৰ কাৰণে আপোনালোকে পেষ্টটো ঢাকি পেলাই থৈ দিব। আৰু এতিয়া মই ইডলি ষ্টেণ্ডত অলপমান ৰিফাইন তেল এনেকৈ সানি লৈছোঁ। এয়া আৰু যেতিয়া আপুনি এয়া হৈ গ'ল আধা ঘণ্টাৰ পাছত এয়া চাওক, আৰু মই তেতিয়া বেকিং পাউডাৰ ইয়াত মিক্স কৰিছোঁ এচামুচ। বেকিং পাউডাৰটো আপোনালোকে যেতিয়া বনাব তেতিয়া লগে লগে তেতিয়াহে দিব, তাৰ আগতেই দি নথব। আৰু এতিয়া মই ষ্টেণ্ডত এনেকৈ এটা এটা খাপকৈ দিছোঁ। এয়া চাওক, ভালকৈ আপোনালোকে এচামুচ এচামুচ কৰি এনেকৈ দি দিব। আৰু কুকাৰত যিহেতু মই পানী উতলাই থৈছিলোঁ, এতিয়া গেছটো অন কৰি মই এয়া কুকাৰৰ ভিতৰত মই ষ্টেণ্ডটো বঢ়াই দিলোঁ। আৰু ওপৰত ঢাকনখন জাষ্ট এনেই দি থ'লেই হ'ল। আপোনালোকে চিটিটো খুলি দিব। আৰু এয়া চাওক, খুব বেছি 5 মিনিট আপোনালোকৰ লাগে, আৰু খুব সহজেই হৈ যায়। আৰু নেক্সটটো মই বনাওঁতে ওপৰত কিচমিচ দি দিছোঁ। এয়া চাওক, কিমান সহজে ইমান ভাল লাগে খাই। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, আৰু ভাল পালে মোক কমেণ্ট কৰি জনাব। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে, তেতিয়াহ'লে মোৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।